Hello viewers. Ahog ami aji saisthokhonmoto aru husadu oatmeal banao. Prothomote ekhon panot oats di oats khini ami dry roast korilo ahok. Tar pisot ami oats khinit gakhir add kori utolai lom. Gakhir khini boil hoise aru amar oats khini ready hoi gose. আমি অলপ ড্রাই ফ্রুটস লৈছো যেনে কাজু কিশমিশ নহলে সুলতানা ডেটস আমন্ডস আৰু চেরিজ আপোনালোকে অন্য ড্রাই ফ্রুটসও ওটছত এড কৰিব পাৰে আমি ওটছ খিনি এটা বাটিত ট্রান্সফার কৰি লৈছো ইয়াতে আমি ড্রাই ফ্রুটস খিনি দিয়াৰ আগে অলপ জগেৰি পাউডাৰ এড কৰিম জগেৰি এড কৰি আমি ইখিনি ভালকে মিক্স কৰি লৈছো জগেৰি মানে গুৰৰ পাউডাৰ দিছো আমি ইয়াতে আৰু ফাইনালি আমি ওটছ খিনিত ড্রাই ফ্রুটস খিনি এড কৰি দিছো সো ৰেডি হৈ গৈছে আমাৰ হেলথি এণ্ড টেষ্টি ওটছ এইটো ৰেচিপি আপোনালোকে ব্ৰেকফাষ্টত খাব পাৰে নহলে এজ এ ডেজাৰ্টো খাব পাৰে থ্যাংক ইউ ভেৰি মাছ ফৰ ৱাচিং দিছ ভিডিঅ' Stay tuned for more videos and don't forget to subscribe to my YouTube channel. Bye!